নমস্কাৰ আজি মই এটা বিশেষ কথা লৈ আহিছোঁ আমি অলপতে গোলাঘাটলৈ গৈছিলোঁ জ্যোতিপ্ৰসাদ লদিয়া দাদাৰ ওচৰলৈ আৰু তেখেতৰ কথা মই বহুবাৰ লিখিছোঁ বাতৰিত আৰু বহুবাৰ কৈছোঁ আৰু তেখেতৰ আমন্ত্ৰণ ক্ৰমে গ'লোঁ তেখেতৰ বৌৰ মানে বছৰেকীয়া আছিলে সেই হৈছে সেই বুলি যোৱা নাই কিন্তু মই তেখেতক লগ ধৰিবলৈ গ'লোঁ তেখেত বৰ্তমান বিৰান্নব্বৈ বছৰ বয়সীয়া এজন ব্যক্তি গতিকে তেখেতে আমন্ত্ৰণ দিছে যিহেতু এবাৰ গৈ লগ ধৰি আহিবলৈ খুব মন গ'ল সেইকাৰণে গ'লোঁ মই আৰু ৰীতা গৈ ইমান ভাল লাগিলে পৰিৱেশটো তেওঁ ইমান আমাক আন্তৰিকতাৰে আদৰি সাদৰি ৰাখিলে এইটোতো নকমেই তাৰোপৰি তেওঁ বহু মানুহৰ লগত আমাক পৰিচয় কৰি দিলে আৰু তেওঁ বহুতো গ্ৰন্থ আমাক উপহাৰ দিলে বহুতো কলম দিলে আৰু বহুতো কিবা কিবি উপহাৰ দিলে আৰু লগতে অতি মৰম দিলে ৰীতা আৰু মোক সেয়া আমি কেতিয়াও পাহৰিব নোৱাৰোঁ আৰু তেখেতে সেই ইমান গৰমত আমাক লৈ ফুৰিছে আৰু নিজে খোজকাঢ়ি গৈছে সেই লাঠিলৈ যায় যদিও তেখেতৰ ইমান যচ আছে শক্তি আছে তেখেতে খোজকাঢ়িয়ে গৈছে কিন্তু আমিহে ই ৰিক্সা এখনত উঠি ল'লোঁ আৰু তেখেতকো উঠাই ল'লোঁ তেওঁ লৈ গ'ল আমাক এটা ঠাইলৈ য'ত ডেউকা নামৰ এটা নাট্য গোষ্ঠী আছে আৰু সেইটো চলাই থাকে মিনাক্ষী ফুকন নামৰ এগৰাকী মহিলাই আৰু গতিকে তালৈ লৈ গ'ল আৰু দেখিলোঁ তাত এখন মঞ্চ তাতে ল'ৰা ছোৱালীবিলাকে সাজি পাৰি ধুনীয়াকৈ কিবা কিবি কৰি আছে আখৰা কৰি আছে আৰু আমাৰ যেতিয়াই গ'ল দাদা দাদাক তেওঁলোকে প্ৰণাম জনাইছে আৰু খুব সুন্দৰ ল'ৰা ছোৱালী সেইকেইটা আৰু ইমান সংস্কাৰী আচলতে আজিকালিৰ যুগত দেখা নাযায় আৰু তেওঁলোকে নিজে নিজে ধুনীয়াকৈ আখৰা কৰি আছে আৰু দাদাক দেখি তেওঁলোকে প্ৰণাম জনালে আৰু আদৰি সাদৰি নিলে যি নহওক দাদাৰ বহুতো অৱদান আছে তাৰপিছত মিনাক্ষী ফুকন বাইদেউ ওলাই আহিলে আহি ক'লে যে এই মঞ্চখন দাদাই দিছে গতিকে এনেকুৱা এজন ব্যক্তি ইমান মহান ইমান উদাৰ গতিকে সকলো মৰম কৰিবই আৰু আমি তাতে মানে সেই শিশুসকলৰ যি অভিনয় এই শিশু নাট কৰিছে তেওঁলোকে এখন সেইখনো আমাক দেখুৱাবলৈ বিচাৰিলে আমি চালোঁ গোটেই নাটখন আৰু আপোনালোকক এতিয়া দেখুৱাই আছোঁ মই আৰু নৃত্যও কৰিলে তাৰে অকণ অকণ দেখুৱাম যি নহওক খুব ভাল লগা পৰিৱেশ আমি সেই এটা দিনেই থাকিলোঁ আৰু ৰাতি গাড়ীত আমি ঘূৰি আহিলোঁ আৰু দাদা দাদাৰ অৱদান বহুত আছে সেইবিলাক মই লিখিছোৱেই পেপাৰ পত্ৰ লিখিছোঁ তাৰ উপৰি কৈছোঁ যে তেখেতে লাইব্ৰেৰী দান কৰি খুব ভাল পায় কলেজত এটা বহুত লাখ টকাৰ দান কৰি তেওঁ এটা লাইব্ৰেৰী দিছে আৰু লগতে এই শিশুসকলৰ এই মঞ্চটো দিছে তাতো নিশ্চয় পৰিছে বহুত টকা আৰু তাৰোপৰি সৰু সুৰা বস্তু তেওঁ দান আগবঢ়ায় আৰু তেওঁৰ পিতৃৰ নামত এটা ৰাস্তাও আছে চৰকাৰেই দিছে সেইটো আৰু তেওঁ এজন তেওঁ দানশীল ব্যক্তি আৰু লগতে অসমীয়া এজন অতি উদ্যমী পাঠক বুলি ক'ব লাগিব আৰু অসমীয়া ভাষাক ভালপোৱা তেওঁ এজন মানুহ যাৰ মনত তেখেত সদায় আমাৰ মাজত থাকক তেখেতৰ সুস্বাস্থ্য কামনা কৰিলোঁ তেখেতৰ দীৰ্ঘ যি জীৱন হওক সেয়াকে কামনা কৰিছোঁ আৰু আমাৰ সশ্ৰদ্ধপাত জনাইছোঁ আৰু চাবচোন এতিয়া ভিডিঅ'টো বাকীখিনি হ'ব অঁ হ'ব লদিয়া লদিয়াৰ নামৰ পথটো আমাৰ দাদাই দেখুৱাই দিলে জ্যোতি দাদাই আৰু লৈ গ'ল সেই ৰ'দে ৰ'দে খোজকাঢ়া লৈ গ'ল বোলো নহয় নহয় ই ৰিক্সাখনৰ শিলত উঠাই দিলোঁ উঠাই লৈ লৈ গৈছে আমাক আমোলাপট্টিলে তাতে এটা ডেউকা নামৰ নাট্য গোষ্ঠী আছে তালৈ লৈ গ'ল আমাক আৰু সেইটো মিনাক্ষী ফুকন নামৰ এগৰাকী মহিলাই পৰিচালনা কৰে আৰু শিশুবিলাকে নিজে নিজে ধুনীয়াকৈ সাজি কাচি ইয়াতে কিবা কৰি আছে কৰ্মশালা সেৱা লৈছে ধুনীয়া সংস্কাৰী শিশুকেইটা ইয়াত দেখুৱাই আছোঁ আপোনালোকে চাওকচোন কিমান ধুনীয়া পৰিৱেশত দাদাৰ সৈতে সুন্দৰকৈ কথা পাতিছে সিহঁতে প্ৰাকৃতিক পৰিৱেশত আৰু এই মঞ্চখনো দাদাই দিছেহে অকণমান কৈ দিয়া কৰ্মশালাখন কৰ্মশালাখনৰ কথা অকণমান এতিয়া যিহেতু গ্ৰহ বন্ধ চলি আছে গৰম বন্ধত আমি স্কুলৰ গোটেইখিনি ষ্টুডেণ্টে আমি মানে নাটকৰ ওপৰতে কৰ্মশালা কৰি আছোঁ চাৰি আগষ্টত আমাৰ এটা প্ৰডাকশ্যন হ'ব ইয়াতে গতিকে বছৰটোত কি কি কৰিব গোটেই হবিশেষ মানে তেওঁলোকে অভিভাৱকসকলক দেখুৱাব আৰু স্কুলখন মানে কি স্কুলখনৰ নুকা নাট্যবিদ্যালয় নাট্যবিদ্যা সাধাৰণ

এতিয়া সিহঁতে আমাক বোলে এখন শিশু নাট কৰি দেখুৱাব শিশু নাটখন যদিও চাৰি তাৰিখে কৰিব নাট্যমঞ্চৰ বিষয়ে কৈ দিয়কচোন দুহেজাৰ ষোল্লত আমি আৰম্ভ কৰিছিলোঁ হয় আগতে আমি নাটক কৰি আছিলোঁ হয় আমি বাপৰ স্ক্ৰিপ্ট ড্ৰামা যিখিনি থাকে সেইখিনি কৰি আছিলোঁ বা মঞ্চটো আমি কৰিছিলোঁ হয় কিন্তু নিগা যিটো দুহেজাৰ ষোল্লত আমি হয় আৰম্ভ কৰিছিলোঁ তাৰপৰা লাহেকে আৰু এনেকুৱা হ'ল দুহেজাৰ বিছত হয় আমাৰ এখন সমাৰোহ হৈছিলে যিখন সমাৰোহত তাৰমানে সেইখন সমাৰোহৰ নাটক চোৱা সৌভাগ্যৰ মানে জ্যোতিপ্ৰসাদ লাগি আপুৰাৰো ক'ল আৰু পিছদিনাখন যে তেখেত ৰাতিপুৱাই আহি পেলাই আমাৰ কি কৰি আছে তেনেকুৱা কিছুমান কাম কৰিছে কিন্তু মানুহেতো গম পোৱা নাই আচলতে মই ইমান গম পাবলৈ কামবোৰ নকৰোঁ হয় তথাপিতো খুৰাই ক'লে যে মই এখন তাত মঞ্চ দিবলৈ বিচাৰোঁ তেখেতে নিজৰে পিছৰ মতে আমাৰ মঞ্চ এখন তেখেতে বনোৱা যিখিনি আপুনি ফালৰ পৰা একো হেৰি পোৱা নাই পাব বাইদেউ নিশ্চয় আমিও আশাবাদী আপুনি নিশ্চয় পাব ইমান ধুনীয়া প্ৰচেষ্টা এটা হাতত লৈ আছে কিয় নাপাব আৰু দেখিয়ে ভাল লাগিছে জ্যোতি দাদাৰ মানে আমাৰ দাদা সকলোৰে লগতে ধুনীয়াকৈ মিলি যায় আৰু যি পাৰে সহায় কৰে আনক তেতিয়া আমি শিশু নাটখন চাম পৰাখন সেই যে শিয়াল ৰজা নীলা শিয়াল ৰজা যে সেইখনে আলমতে অকণমান আধুনিক কৰি পেলাইছে বৰ ধুনীয়া কৈছে

শিয়ালটোক ধৰিবলৈ গৰাই পাতিছিল নহয় নাই নালাগি বুইছা ভাল আৰু কৰ্মশিলা কৰিব পাৰে হাঁহ ছাগলী একোকে নাপাম নেকি কামকে কৰো ৰামধন ডুবাই ঘৰলৈকে যাওঁ ডুবাই নতুন মহাৰাজ আপুনি ক'ৰ পৰা আহিছে মহাৰাজ মোক ভগৱন্তই নিজেই পঠিয়াই দিছে তহঁতক শাসন কৰিবলৈ যাওঁ সকলোতে প্ৰচাৰ কৰি দেগৈ অৰণ্যত নতুন মহাৰাজে শাসন কৰিব বুলি আৰু শুন তহঁতিয়েই মোৰ খোৱা বোৱা সকলো যোগাৰ কৰি দিব লাগিব যা এতিয়া দুখনে কৰি দিয়ে গৈ I d o 嗯，這样子。這樣 ঘোষণা আছিল নতুনকৈ মহাৰাজ আহিছে আমাৰ নিবৰ্ণ মহাৰাজ মই আমাৰ কমিটীৰ ফালৰ পৰা সম্বৰ্ধনা জনাব কৈছোঁ লক্ষ্সণা বৰা ક <coughs> બ <coughs>

সুন্দৰ নাট এখন আমি উপভোগ কৰিলোঁ ইমান সময় এতিয়া আকৌ তেওঁলোকে বোলে অকণমান বিহু নাচি দেখুৱাব কিন্তু নাচা ভাল লাগিছে সিহঁতৰ ছতৰ পুত্ৰ যিটো তাৰ পৰিৱেশটো ইমান ধুনীয়া সেয়া আমি আজি খুব ধুনীয়াকৈ সময়খিনি কটালোঁ আচলতে আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব এয়া আমি ই ৰিক্সাৰ ল'ৰাটোৱে এইফালে হুলস্থুল লগাই আছে যাওঁ যাওঁ কৰি আছে তথাপি আমি দুঘণ্টামান ডেৰ ঘণ্টামান সময় নিশ্চয় থাকিলোঁ ইয়াতে আৰু বোলো এতিয়া এটা পিছতহে ফটো ল'ম ফটো চেচনে হৈ যাওঁ আটাই মিলি এখন ফটো তোলা হ'ল আহোঁ দেই আজিলৈ সকলোকে বাই বাই